সপোনত তুলসীৰ গছ দেখা কেনেকুৱা সপোন হয় নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক মোৰ চেনেল সপোনৰ ৰহস্যলৈ স্বাগতম জনালোঁ বন্ধু বান্ধৱীসকল আজি এই সপোনৰ ভিডিঅ'টিত আমি জানিম সপোনত তুলসীৰ গছ দেখা কেনেকুৱা সপোন হয় অৰ্থাৎ ভালনে বেয়া শুভ নে অশুভ সকাৰাত্মক নে নকাৰাত্মক বাকী কথাৰ সূচক হয় তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টিত জানিম বন্ধু বান্ধৱীসকল সপোনত তুলসীৰ গছ দেখা অৰ্থ জনাৰ আগতে যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বিলখন প্ৰেছ কৰি অল কৰি থৈ দিব যাতে মই আগলৈ এনেকুৱা সপোনৰ বিষয়ে ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যায় আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগে তেন্তে এটা লাইক কৰিব লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব আহক তেন্তে এতিয়া আমি জানো সপোনত তুলসীৰ গছ দেখা কেনেকুৱা সপোন হয় বন্ধু বান্ধৱীসকল সপোনত তুলসী গছ দেখা বহুত শুভ তথা ভাল সপোন বনোৱা হৈছে স্বপ্ন জ্যোতিষ শাস্ত্ৰ অনুসাৰে যদি কোনোবা ব্যক্তি বা মহিলাই সপোনৰ তুলসী গছ দেখে তেন্তে এই সপোনে এইটোৱে সংকেত কৰে যে আহিব লগা সময়ত বা ভৱিষ্যতত তেওঁ যি ব্যৱসায় কৰি আছে সেই ব্যৱসায়ত তেওঁৰ উন্নতি হ'ব আৰু জীৱনলৈ সুখ সমৃদ্ধি আহিব এই সপোনে এইটোৱে সংকেত কৰে